মই যদি হঠাৎ তেনেকুৱা কৰোঁ তাৰ লগত অন্যায় কৰা যেন নহ'বনে? চোৱা পৰি, ন্যায় অন্যায় এইবোৰৰ বিচাৰ আমাৰ হাতত নাই। গতিকে তোমাৰ কাৰণে যিটো উচিত হ'ব এইটো সময়ত তুমি সেইটো কৰিছো। এই সাধনা কৰা মানুহ আৰু এই সাধনা কৰা মানুহবোৰে আমি কি কৰোঁ কি ভাবোঁ সেইবোৰ কথা আগতে উমান পায়। কি ফুট গধূলি উপভোগ কৰক আজি নিশা 8:30 বজাত।